এই সকলোৱে জানো বা আপোনালোকেও জানে যে অসমৰ চৰকাৰী কৰ্মচাৰীসকলৰ এখন উমৈহতীয়া ঐক্যমঞ্চ সদৌ অসম কৰ্মচাৰী পৰিষদ আৰু অসমীয়া জাতিৰ জটিল সন্ধিক্ষখনত জন্মগ্ৰহণ কৰা এই কৰ্মচাৰী সংগঠনটোৱে জাতি চাকৰিতকৈ জাতিতকৈ চাকৰি ডাঙৰ নহয় বুলি সংগ্ৰাম কৰা এটা সংগঠন আৰু এই ঐতিহাসিক সংগঠনটোৰ ঊনচল্লিছ সংখ্যক দ্বি বাৰ্ষিক বাৰ্ষিক অধিৱেশন যোৱা ঊনত্ৰিছ ত্ৰিছ ছেপ্টেম্বৰ আৰু আজি এক অক্টোবৰত ইয়াত অনুষ্ঠিত হৈছে উত্তৰ লখিমপুৰ জিলা কৰ্মচাৰী পৰিষদৰ আতিথ্যত উত্তৰ লখিমপুৰ বিশ্ববিদ্যালয়ৰ প্ৰাংগণত এই ঐতিহাসিক এই প্ৰেক্ষাগৃহত আৰু তিনিদিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰে আমাৰ অধিৱেশনৰ কাৰ্যসূচী চলিছে যোৱাকালি প্ৰতিনিধি সভাৰ তৃতীয় বৈঠকৰ পিছত আমাৰ আগন্তুক দুটা বৰ্ষৰ বাবে নতুন সমিতি এখন নিৰ্বাচন কৰা হয় ভোটগ্ৰহণৰ জৰিয়তে গণতান্ত্ৰিক ব্যৱস্থাৰে নিৰ্বাচিত কৰা হয় আৰু আমাৰ পূৰ্বৰ সভাপতি শ্ৰীযুত দীপেন শৰ্মা ডাঙৰীয়াই পুনৰবাৰ সভাপতি হিচাপে নিৰ্বাচিত হয় আৰু সদনে অসমৰ বিভিন্ন জিলাৰ প্ৰতিনিধিসকলে বিভিন্ন সংস্থাসংঘৰ প্ৰতিনিধিসকলে আমাক আগন্তুক দুটা বৰ্ষৰ বাবে সম্পাদক প্ৰধান হিচাপে দায়িত্ব অৰ্পণ কৰে নিৰ্বাচিত কৰে আৰু এইখিনি সময়ত খুব ভাল অনুভৱ কিন্তু এই ভাল অনুভৱৰ লগতে এটা চিন্তা আৰু দায়িত্বৰ যিটো গধুৰতা এই গধুৰতা উপলব্ধি কৰি আমি ক'ব বিচাৰিছোঁ যে অসমৰ কৰ্মচাৰী সমাজৰ বিভিন্ন সমস্যা আছে আৰু আপোনালোকে সংবাদ মাধ্যমে এই ক্ষেত্ৰত আমাক বিগত সময়ত সহযোগ কৰি আহিছে আৰু নৱ নিৰ্বাচিত সম্পাদক প্ৰধান হিচাপে সংবাদ মাধ্যমৰো আমি সহযোগিতা কামনা কৰিছিলোঁ কাৰণ কি আমাৰ সমস্যাখিনি আমি আমাৰ কিছু ৰেষ্ট্ৰিকশ্যন থাকে কিন্তু এই ৰেষ্ট্ৰিকশ্যনক আওকাণ কৰি যিখিনিলৈকে পৰা যায় আমি সংগ্ৰামত ৰতি হওঁ বা প্ৰতিবাদ সাব্যস্ত কৰা যায় কিন্তু আমাৰ সমস্যাখিনি চৰকাৰৰ পক্ষত উপস্থাপন কৰাৰ ক্ষেত্ৰত আপোনালোকৰ মিডিয়াৰো যথেষ্ট ভূমিকা থাকে অনাগত দিনত আপোনালোকৰ জৰিয়তে আমি আমাৰ সমস্যাসমূহ আমাৰ উদ্ধতম কৰ্তৃপক্ষক বা অসম চৰকাৰক আমি অৱগত কৰাৰ চেষ্টা কৰিম আৰু আজিৰ তাৰিখত চৰকাৰী কৰ্মচাৰীসকলৰ আটাইতকৈ ডাঙৰ এটা জ্বলন্ত সমস্যা হৈছে এন পি এছ ব্যৱস্থা যি ব্যৱস্থাই আজি হয়তো আমি সুন্দৰকৈ কথা পাতি চোৱা আছোঁ জীয়াই আছোঁ আৰু অনাগত দিনত হয়তো জীয়াই থকাৰ সেই সম্বল হয়তো নাথাকিব কাৰণ কিয় এতিয়া যিটো পৰিৱেশ ৰোগীয়া পৰিৱেশ সকলোৰে দেহাত বেমাৰ আছে কমন বেমাৰ থাকে গতিকে আমি চলা ফুৰাতে অসুবিধা হ'ব গতিকে এন পি এছ ব্যৱস্থা বাতিলৰ ক্ষেত্ৰত অনাগত দিনত নিশ্চয় সদৌ অসম কৰ্মচাৰী পৰিষদৰ যি কেন্দ্ৰীয় কাৰ্যনিৰ্বাহক নতুনকৈ গঠন হ'ব এই কাৰ্যনিৰ্বাহকত সিদ্ধান্ত হ'ব আৰু কাৰ্যনিৰ্বাহকৰ সিদ্ধান্ত অনুসৰিয়েই আমি অনাগত দিনত আমাৰ কাৰ্যপন্থা ঠিৰাং কৰিম আৰু সদৌ অসম কৰ্মচাৰী পৰিষদৰ নৱ নিৰ্বাচিত সম্পাদক প্ৰধান হিচাপে অসমৰ সমগ্ৰ সৰ্বস্ত কৰ্মচাৰী সমাজৰ আমি সহযোগিতা কামনা কৰিছোঁ কৰ্মচাৰী সমাজৰ সমস্যা সমাধান কৰাৰ ক্ষেত্ৰত এই বৃহৎ মঞ্চখনে যাতে সফল হ'ব পাৰে আৰু যোৱাকালি অসমৰ বিভিন্ন জিলাৰ জিলা প্ৰতিনিধি কৰ্মচাৰী পৰিষদৰ অন্তৰ্গত সংস্থাসংঘৰ প্ৰতিনিধিসকলে যি আমাক তেখেতসকলৰ ভোটদানৰ জৰিয়তে এই গধুৰ দায়িত্ব অৰ্পণ কৰিছে তাৰ বাবে সকলোৰে ওচৰত আপোনালোকক এন ডি টুৱেণ্টি ফ'ৰ চেনেলৰ জৰিয়তে আমি কৃতজ্ঞতা জনাইছোঁ ধন্যবাদ জনাইছোঁ আৰু অনাগত দিনত সকলোৰে সহযোগিতা কামনা কৰিছোঁ